বন্ধুসকল, বলিউড জগতত অভিনেত্রীর তালিকাত এক উজ্জ্বল স্থান দখল কৰিবলৈ সক্ষম হৈছে অভিনেত্রী শিল্পা শেট্টিয়ে। তেওঁ অভিনীত ছবিসমূহ এতিয়াও জনপ্রিয়। পাছে শনিদশা চলিছে শিল্পাৰ পৰিয়ালত। এই শনিদশা আজিৰ নহয়, 2021 চনৰ পৰাই শিল্পাই নানা ঘাট প্ৰতিঘাটৰ মাজেৰে দিন অতিবাহিত কৰিবলগীয়া হৈছে। বছৰটোৰ আৰম্ভণিৰ কিছুদিনৰ পাছতে প্ৰণকাণ্ডৰ গোচৰত সাঙুৰ খাই পৰিছিল স্বামী ৰাজকুণ্ডাৰ নাম। তেতিয়া বৰ অকলশৰীয়া হৈ পৰিছিল শিল্পা। সমাজৰ গ্লানিৰ চিটিকনি পৰিছিল শিল্পাৰ গাটো। সম্প্ৰীতি জেলৰ পৰা মুকলি আকাশৰ তললৈ আহিলেও চলি আছে তদন্ত। ইফালে পুনৰ আন এক ঘটনাই চুই গৈছে সেই অভিনেত্ৰীৰ পৰিয়ালক। অভিনেত্ৰীয়ে নিজেই জনাইছে এই কথা। তেওঁ খুব আদৰৰ প্ৰথম সন্তানক হেৰুৱাইছে শিল্পাই। অতি আদৰৰ প্ৰথম সন্তানক হেৰুৱাই ভাগি পৰিছে শিল্পা। এক প্ৰকাৰৰ বাকাৰুদ্ধ হৈ পৰিছিল অভিনেত্ৰীগৰাকী। নিজৰ সন্তানৰ একাধিক ছবিৰ কলাছ ইণ্টাৰনেটত শ্বেয়াৰ কৰি এই শোক বাৰ্তা দিছে অভিনেত্ৰীগৰাকীয়ে। নিজৰ প্ৰিয় সন্তানে এনেকৈ হঠাৎ পৃথিৱীৰ পৰা আঁতৰি যোৱাটো সহজে মানি ল'ব পৰা নাই শিল্পাই। শোকত কাতৰ হৈ পৰিছে শিল্পা। দৰাচলতে শিল্পা শেট্টিৰ নিজৰ পোহনীয়া হাৰ্মি প্ৰিন্সৰ মৃত্যু হৈছে। নিজৰ সন্তানৰ দৰে তেওঁ অতিকৈ আদৰ আছিল প্ৰিন্স। প্ৰিন্সৰ এই আকস্মিক মৃত্যুত ভাগি পৰিছে শিল্পা। প্ৰিন্সৰ সৈতে কটোৱা মুহূৰ্তৰ ফটো শ্বেয়াৰ কৰি শিল্পাই লিখিছে, মোৰ প্ৰথম সন্তান, মোৰ প্ৰিন্স শেট্টিয়ে আমাক এৰি গ'ল। আমাৰ জীৱনলৈ অহাৰ বাবে আৰু মূল্যৱান 12 বছৰ আমাৰ সৈতে কটোৱাৰ বাবে ধন্যবাদ। মোৰ হৃদয়ৰ এটা অংশ লৈ গ'লা তুমি। তোমাৰ শূন্যতা কেতিয়াও পূৰণ নহ'ব। শান্তি থাকা মোৰ ডাৰ্লিং প্ৰিন্স।